হয় ধন্যবাদ আপোনাৰ চেনেললৈ কাৰণ আজি কাতি বিহু সমগ্ৰ অসমবাসীয়ে আজি কাতি বিহু পালন কৰিব গতিকে লগতে দুৰ্গা উৎসৱো দুৰ্গা পূজাও আহি পাইছে গতিকে কাতি বিহু আৰু দুৰ্গা দুৰ্গা পূজাৰ উপলক্ষে সমূহ মোৰ সমষ্টিবাসীৰ লগতে অসমবাসীলৈ মোৰ এই কাতি বিহু আৰু দুৰ্গা পূজাৰ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে আমাৰ কাতি বিহুৰ যি আজি উলহ মালহে পালন কৰিব যদিও কাতি বিহু কঙালী বুলি কয় আজি চৰকাৰীভাৱেও কাতি বিহু পালন কৰিবলৈ লোৱা হৈছে আমাৰ মোৰ নিজৰ সমষ্টিত আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা সাপে খাতিতে চাৰিআলিতে গতিকে সকলোৱে মই শুভেচ্ছা জাচিছোঁ যাতে কাতি বিহুৰ কাতি বিহুৱে সকলোকে যাতে আগন্তুক দিনত আনন্দ উল্লাস আনি দিয়ে দুৰ্গা উৎসৱৰ উৎসৱে যাতে সকলোৱে আনন্দ উল উলাস আনে লগতে এই দুৰ্গা মাৰ এই আশীষ আশীষ লৈ সকলোৱে যাতে ধন্য হয় সকলোৱে মংগল কামনা হয় তাৰ কাৰণে দুৰ্গা মাৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ পূজাৰ সময়ত কেনেধৰণে ব্যস্ত থাকিব পূজাৰ সময়ত মানে কি জনসাধাৰণৰ লগতে থাকিব লাগিব পূজাৰ সকলো পূজা প্ৰাংগণত যাব লাগিব পূজাশালীত গৈ দুৰ্গা মাৰ আশীষ ল'ব লাগিব জনসাধাৰণক অন্তত দেখা এটা দিলে তেওঁলোকেও ভাল পাব গতিকে ভাবিছোঁ যাম বুলি প্ৰত্যেকটো দুৰ্গা পূজাৰ পূজাস্থলীলৈ মই প্ৰত্যেকবাৰেই যাওঁ আমাৰ সমষ্টিত এইবাৰ প্ৰায় বিয়াশীখন দুৰ্গা পূজা পাতিবৰ কাৰণে বিৰাশীখন কমিটীয়ে আয়োজন কৰিছে আটাইকেইখনলৈ যোৱা যাম বুলি ভাবিছোঁ যোৱাবাৰ প্ৰায় চৌসত্তৰখন পূজা হৈছিল প্ৰত্যেকখনলৈকে গৈছিলোঁ গতিকে এইবাৰো যাম বুলি ভাবিছোঁ তেওঁলোকক আমাৰ চৰকাৰৰ ফালৰ পৰা এইবাৰ এটা উপহাৰ দিয়াৰ কথা ঘোষণা কৰিছে তেওঁলোকে বিছ তাৰিখৰ দিনা নিশ্চয় প্ৰত্যেকখন কমিটিয়ে সেই উপহাৰটো পাব বুলি মই ভাবিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱা ভাদ মাহত আমাৰ যিসকল আই গোপিনী আছিল বা ভকত বৈষ্ণৱপ্ৰাণ ভক্তবৃন্দ আছিল তেখেত তেখেতসকললৈ ভাদ মাহৰ উপহাৰো কিবা এটা দিছিল তিনি হাজাৰ টকাকৈ প্ৰত্যেকটোৰ নামঘৰৰ কাৰণে আৰু ঠিক তেনেকৈ এইবাৰ দুৰ্গা পূজাৰ কাৰণে প্ৰত্যেকখন দুৰ্গা পূজাৰ সমিতিক দহ হাজাৰকৈ টকা দিয়াৰ কথা ঘোষণা কৰিছে গতিকে মই বিশেষভাৱে মুখ্যমন্ত্ৰী মহোদয়ক মই ধন্যবাদ দিছোঁ সকলোকে তেনেধৰণে সকাহ দিয়া সকলোকে তেনেধৰণে মানসিকভাৱে উৎসাহ দিয়াৰ যি তেওঁ প্ৰয়াস কৰিছে তেওঁ তাৰ কাৰণে দুৰ্গা মায়েও অন্ততঃ আশীৰ্বাদ দিব মোৰ এটা দৃঢ় বিশ্বাস গতিকে আশা কৰিছোঁ সকলো জনসাধাৰণে যাতে দুৰ্গা পূজাৰ খুব আনন্দ উল্লাসেৰে পালন কৰে এইটো দহ হাজাৰ টকাটো তেনে কম হয় ন অৱশ্যে সমগ্ৰ অসমত যদি এই প্ৰত্যেকখন দুৰ্গা পূজাৰ কাৰণে কমিটিৰ কাৰণে যদি দহ হাজাৰকৈ টকা দিয়ে কেইবা কোটি টকাও হয় কিন্তু আগতেতো কোনো পৰম্পৰা নাছিল এইটো দিয়া কিন্তু জনসাধাৰণৰ আজি যে বহুতো কথা উত্থাপন হয় যে আজি এনেকুৱা এটা পৰিস্থিতিত মানুহৰ কিছু কিছুমান অসুবিধা হয় দুৰ্গা পূজা নে পাতিতো নহয় সকলোৱে পাতিবৰ কাৰণে ইচ্ছা প্ৰকাশ কৰে গতিকে তাৰ কাৰণে এই প্ৰেৰণা বা এই উৎসাহ আমাৰ মুখ্যমন্ত্ৰীয়ে দিব বিচাৰিছে গতিকে সকলো জনসাধাৰণে হয়তো আঁকোৱালি ল'ব বুলি নিশ্চয় মোৰ বিশ্বাস হয় চৰাইদেউ মৈদামটোৰ বিষয়ে মানে চৰাইদেউ মৈদাম এটাটো নহয় ভালেকেইটা মৈদাম আছে বহুখিনি মৈদাম আছে সমগ্ৰ অসমত মৈদাম আছে গতিকে সমগ্ৰ অসমৰ ভিতৰত যে যিসকল টাই মংগোলীয় জনগোষ্ঠী আমাৰ তাই আহোমসকল আহি প্ৰথম অসম নাম উৎপত্তি হ'ল তেখেতসকলৰ নামাৰে নামাকৰণ হ'ল আৰু সেইসকলৰ স্মৃতি বিজড়িত যিবিলাক আমাৰ মৈদাম আছে দৌল দেৱালয় আছে গড় আছে সকলোবিলাক সংৰক্ষণৰ কাৰণে আমাৰ চৰকাৰে যথোপযুক্ত ব্যৱস্থা লৈছে ডিপাৰ্টমেণ্টে সেইখিনি ব্যৱস্থা লৈছে কিন্তু তাৰ মাজতে আমাৰ চৰাইদেউ অঞ্চলটো যে য'ত আমাৰ বৰসমূহ প্ৰতিষ্ঠা হৈছিল য'ত অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল সেই চৰাইদেউ অঞ্চলত ভালেখিনি মৈদাম আছে সেই মৈদামখিনি এটা অঞ্চল প্ৰায় নশ বিঘা মাতি আমাৰ পুৰাতত্ব বিভাগে পত্নতত্ব বিভাগ আৰু পুৰাত্ব বিভাগে এটা বাউণ্ডেৰী মাৰি এটা ক'ৰ জোন হিচাপে ৰাখি এইখিনি ৱৰ্ল্ড হেৰিটেজ বা বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ নিবৰ কাৰণে যিখিনি প্ৰচেষ্টা অব্যাহত ৰাখিছিল তাক সম্পূৰ্ণ আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আগভাগ লৈ আজি এই পৰ্যায় পোৱালেহি আজি সমগ্ৰ ভাৰতবৰ্ষত আজি এই চৰাইদেউ অঞ্চল এটা যে উল্লেখযোগ্য এটা অঞ্চল বা লেখত ল'বলগীয়া এটা অঞ্চল কিহৰ কাৰণে লেখত ল'বলগীয়া অঞ্চল এইখিনি প্ৰতিপন্ন কৰিলে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আৰু তাৰোপৰি ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে আজি বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ নিবৰ কাৰণে ইউনেস্কৰ হাতত আমাৰ এই চৰাইদেউ অঞ্চল অন্ততঃ দছিয়াখন চাবমিট কৰিলে গতিকে বিশেষভাৱে মই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ দিছোঁ গতিকে তেখেতসকলৰ প্ৰচেষ্টাৰ অবিহনে হয়তো এইখিনি সম্ভৱ নহ'লেহেঁতেন কাৰণ কেলে জনসাধাৰণ হিচাপে আমাৰ সকলো জনসাধাৰণে সকলো দল সংগঠনে বিভিন্নজন ব্যক্তিয়ে এই অঞ্চলটো যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব লাগে বুলি বহুদিনৰ পৰা দাবী উত্থাপন কৰিছিল যদিও আমাক চৰকাৰৰ সদিিচ্ছা অবিহনে কোনো সম্ভৱ নহ'লহেঁতেন গতিকে আজি চৰকাৰৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু আমাৰ বৰ্তমানৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত বৰ্তমানৰ আমাৰ বিভাগীয় মন্ত্ৰী নন্দিতা গালোচা আৰু আমাৰ যোগেন মোহনকে ধৰি আমাৰ তপন গগৈকে ধৰি আমাৰ সাংসদ তপন গগৈকে ধৰি সকলোবিলাকে যেনেধৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছে এইখিনি আমাৰ যিসকল দল সংগঠন আছে বিভিন্ন জাতীয় দল সংগঠন আছে বিভিন্ন ধৰি লওক আমাৰ বুৰঞ্জীবি দাসে সকলোৱে এই চৰাইদেউ অঞ্চল বিশ্ব ঐতিহ্য ক্ষেত্ৰ যে হ'ব লাগে সকলোৱে একেলগে দাবী উত্থাপন কৰিলে আৰু সেয়েহে চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ো বহুদিনৰ পৰাই প্ৰচেষ্টা অব্যাহত ৰাখিছিল আজি সুযোগ তেখেতৰ মুখ্যমন্ত্ৰীত্বৰ কালত আজি চৰাইদেৱে বিশ্ব ঐতিহ্য ক্ষেত্ৰ পাবলৈ আগবাঢ়িছে গতিকে আশা কৰিছোঁ ইউনেস্ক' দলো আহি আজি পৰ্যবেক্ষণ কৰি গ'ল গতিকে আশা কৰিছোঁ আমি নিশ্চয় চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ পাব